নমস্কাৰ প্ৰিয় ভক্তসকল প্ৰিয় দৰ্শকবিন্দু নতুন বছৰৰ সকলোকে শুভেচ্ছা জনাই আপোনালোকৰ ওচৰলৈ আমি এভাগ কাহিনী লৈ আহিছোঁ প্ৰকৃতিয়ে সদায় পুৰণাটো ধৰি নাথাকে পুৰণাটো এৰি সদায় নতুনলৈ আগমন কৰাকৈ আমি হেপী নিৱাৰ বুলি কওঁ আমি নতুন বছৰক আমি আগজাননী দিওঁ কিন্তু আমার জীবনতো তেনেকুৱাই হব লাগে আমি এৰি ধৰিব লাগে পুৰণা বুলি কলে আমার যদি কামার কিবা বেয়া ভাব আছে বেয়া চিন্তা আছে এই সকলোবিলাক আমি এৰি দিব লাগে এৰি পেলাই আমি নতুনতলে লাগে লাগে নতুন করে হোৱাৰ চেষ্টা কৰিব লাগে এইটো নহয় যে আমি সদায় আমি ধৰি থাকিম ভালটো সদায় ধৰিব দিছে প্ৰকৃতিখনত তেনেকুৱাই প্ৰকৃতিখনে সকলোবিলাক পুৰণাবিলাক সকলোবিলাক ত্যাগ কৰি নতুনত্বক ধৰে কিন্তু মূলটো একেই থাকে মূলটো একেই থাকিব দিছে মূল চেঞ্জ কৰিলে নহ'ব যেতিয়া আমি মানুহ মানুহ আমি মানুহ হিচাপেই থাকিব লাগিব কিন্তু আমাৰ মাজত যিবিলাক ভুল বেবেচনা ভুল ভাৱ যিবিলাক আমাৰ মানুহৰ মাজত সোমাই গৈছে সেইবিলাক আমি এৰিব লাগিব এৰি পেলাই আমি নতুনকৈ আকৌ পুনৰ নতুনত্ব লৈ আমি জীৱন গঢ়িব লাগিব প্ৰিয় ভক্তসকল আমি এভাগ আজি কাহিনী লৈ আহিছোঁ চমু কাহিনী এজন মানুহ আছিল সেই মানুহজন মানে অতি ক্ৰোধী ব্যক্তি আছিল তেওঁ মানে সকলো সময়তে মানুহক বৰ খং কৰি থাকে প্ৰত্যেকটো কথাতে তেওঁ পত্নীয়ে যেতিয়া কিবা বনাই দিয়ে তাতো নানা ধৰণৰ তেওঁ অবজেকশ্যন কৰে এইটোৱে খাবলৈ ভাল নালাগিল সেইটো খাবলৈ ভাল নালাগিল তুমি বনাবহে নাজানা আমুকটোহে নবনালা তামুকটোহে নবনালা এনে বুলি মানে বহুত ধৰণৰ অবজেকশ্যন কৰি থাকে অফিচলৈ গ'লেও তেওঁ সৰু সৰু কৰ্মচাৰীবিলাককো বহুত গালি গালাজ পাৰে আৰু কোনোবা যদি কাষ্টমাৰ আহে তেওঁ অফিচলৈ সেইসকলকো তেওঁলোক তেওঁ কোনোবা জনসাধাৰণ যদি আহে সেই জনসাধাৰণকো তেওঁ নানা ধৰণৰ কথা কয় আৰু বিনা ঘোচত কাম নকৰে তেনেকুৱা টাইপৰ আছিল তেওঁ তেওঁ ভাবিছিল মোক কোনে দেখি আছে মোকতো কোনেও দেখা নাই মই যি কৰোঁ মোক কোনে দেখি আছে মোক কোনেও দেখা নাই এই এই বস্তুটো আমাৰ বহুতৰ ক্ষেত্ৰতেই হয় আমি বহুতেই আমি কিবা বেয়া যদি কাৰ্য কৰি থাকোঁ আমি ভাবোঁ আমাকনো কোনে দেখি আছে আমাকতো কোনেও দেখাই নাই সেই মানুহজনৰ হৈছিল তেনেকৈ কিন্তু তেওঁ এবাৰ ৰাতিপুৱা সময়ত দুৱাৰখন মুকলি খোলোতেই তেওঁ দুৱাৰত কলিং বেল বজাইছে কলিং বেল বজাওঁতে দুৱাৰখন যেতিয়া খুলি দিছে খুলি দিওঁতে দেখিছে এজন মানুহ বৃদ্ধ মানুহজন তেওঁ শঙাৰে কৈছে কোন হয় তুমি মাজনে কৈছে মই ভগৱান ভগৱান সেই বুলি কওঁতেই পিছফালৰ পৰা তেওঁ পত্নীয়ে মাত দিছে হৌৰা তুমি অকলে অকলে তাতনো কি কৰি আছা মানুহজনৰ সন্মুখত দেখিলে কিন্তু পত্নীয়ে সেই মানুহজনক দেখা নাছিল অকলে অকলে বুলি ক'লে তেতিয়া মানে সেই সেই মানুহজনে নিস্তব্ধ হৈ মানুহজনে চাই তেতিয়া তেওঁ কৈছে মোক তোমাৰ বাবে কোনেও দেখা নাপায় মই ভগৱান হয় আজি মই দিনটো তোমাৰ লগত কটাম বুলি আহিছোঁ তোমাৰ লগতে থাকিম সকলো সময়তে আৰু মই তোমাক চাই থাকিম তেওঁ তেতিয়া কৈছে বোলে মোক ঘৰলৈ নামাতা নেকি ভগৱানে কৈছে তেতিয়া তেওঁ কৈছে আহক বুলি কৈ তেওঁ ওচৰত বহি আছে পত্নীয়ে সেই সময়ত আহাৰ লৈ আহিছে আহাৰ লৈ থাকোঁতে মানে পত্নীক তেওঁ কিবা এটা ক'ম বুলি ভাবিছিল যিফালে চাই আছে ভগৱানে চাই আছে তেওঁ তেতিয়া নম্ৰভাৱে পত্নীক একো নক'লে আহাৰখিনি আৰামত খাওঁতে পত্নীয়ে আহি ক'লে অ আজি দেখোন আপুনি একো কোৱাই নাই ভাল হৈছে নে বেয়া হৈছে তেতিয়া তেওঁ ক'লে কৈছোঁ ভালেই হৈছে সেইবুলি কৈ তেওঁ সেই আহাৰখিনি আনন্দমনে খালে খোৱাৰ পিছত তেওঁ পত্নীগৰাকীকো ধন্যবাদ দি পেলাই তেওঁ ওলাই গ'ল তেওঁ অফিচলৈ গৈছে অফিচতো দেখিছে ভগৱান ওচৰত ৰৈ আছে তেওঁ চাই আছে মানে কি কৰি আছে জনসাধাৰণৰ কোনোবা পাব্লিক এজন গৈছিল পাব্লিকজন তেওঁলৈ যাওঁ যে তেওঁ কি কৰিলে তেওঁ বা ঘোঁচ বিচাৰিছিল আগত ঘোঁচ দিবলৈ আহোঁতে সেইদিনা তেওঁ কৈছে কৈছে বোলে নাই মোক ঘোঁচ নালাগে কিয় নালাগে যি মোৰ নিজৰ কৰ্মৰ কাৰণে মই দৰমহা পাওঁ নহয় এইটো মই লোৱাটো অন্যায় কাৰণ মোক ভগৱানে চাই আছে সেই সময়ত তেওঁ ভাবি সেই জনসাধাৰণজনে ভাবিলে কৈছে এওঁ কি হ'ল আজি এওঁডোখৰ আজি সলনি হৈ গ'ল প্ৰতিটো তেওঁ বেয়া কৰ্মত সেইদিনা তেওঁ কোনো বেয়া কৰ্ম কৰা নাছিল কোনো তলৰ কৰ্মচাৰীকো কোনো গালি গালাজ কৰা নাছিল সবকে সন্মান কৰিছিল তেওঁ কৰ্ম শুধৰণি হৈ গৈছিল ৰাতি তেওঁ অন্নমুঠি তেওঁক দিছিল দিওঁতে মানে তেতিয়া তেওঁক সেই ভগৱানক কৈছিল প্ৰভু প্ৰথমগৰাক আপুনি লওক আপুনি লগাওক আপোনাৰ কাৰণেহে আজি বহুত দিনৰ মূৰত মোৰ জীৱনত আনন্দ আহিছে শান্তি আহিছে সেই বুলি কৈ প্ৰথমগড়া ভগৱানক লগাব দি তে তাৰপিছত তেওঁ আনন্দ গ্ৰহণ কৰিলে আৰু পত্নীক একো নোকোৱা দেখি পত্নীয়েও ভাবিলে আজি কি হ'ল আমাৰ এওঁ এওঁ দেখোন আজি মোক একোৱেই কোৱা নাই তাৰপিছত তেওঁ শুবলৈ যাওঁতে সদায় তেওঁ টোপনি পিল খায় সেইদিনা সেইদিনা ভগৱানে কৈছে কৈছে তুমি আজিৰ পৰা টোপনি পিল নাখাবা টোপনি পিল নাখালেও তোমাৰ বহুত ধুনীয়া টোপনি যাব ৰাতিপুৱা সময়ত আঠটা বাজি গ'ল অফিচৰ শোৱা খোৱা সময় হৈ গ'ল সেই সময়লৈকে তেওঁ টোপনি ভাগা নাই তেওঁ মানে গভীৰ নিদ্ৰা গৈছে সেইদিনা তেতিয়া পত্নী আহি কৈছে হ'ল ৰাউঠা আকৌ অফিচ যাব হ'ল নহয় তোমাক কৈয়ে থাকোঁনো তুমি টোপনি পিলটো খাব নালাগে নাখাবা তুমি টোপনি পিল তেতিয়া তেওঁ কৈছিল কৈছে বোলে মই আজি এবাৰ টোপনি পিল এৰিলোৱেই মই মোৰ এই টোপনি বোলে টোপনি পিলৰ কাৰণে নহয় টোপনি পিল নোখোৱাকেই মোৰ টোপনি আহিছে তেতিয়া পত্নীয়ে কৈছে অ তোমাৰ ইমান সলনি তোমাক কোনোবাই চাই আছে নেকি তুমি কাৰোবাক দেখিছা নেকি কোনোবাই চাই থকা নিচিনা তুমি কাৰ্য কৰিছা তেতিয়া তেওঁ হাঁহি মাৰি ক'লে নাই নাই মোক আকৌ দেখা নাই আচলতে মোৰ যাব হ'ল তুমি কাপোৰ কানিখিনি উলিয়াই দিয়া এই বুলি কৈয়ে মানে তেওঁ হাঁহি মাৰি উঠি গৈছে প্ৰিয় ভক্তসকল এতিয়া এই কাহিনীটোত আমি কি শিকিলোঁ কি জানিবলগীয়া কথা আমি আচলতে প্ৰকৃততে পাহৰি যাওঁ আমি যিকোনো কৰ্ম কৰিলে মানে আমি ভাবোঁ আমাক কোনেও চাই থকা নাই এইটো বাস্তৱবিলাক চাই আছে কোনে চাই আছে স্বয়ং ভগৱানে চাই আছে এইটো শাস্ত্ৰত কৈয়ে বোলে চৈধ্য সাঁষ এয়া আমাক সাক্ষী দিব বুলি কয় যিজন দেৱদণ্ডত হৰ তেওঁ আমাৰ হৃদয়ত থাকি তেওঁ সকলোকে চাই আছে আৰু আমাৰ সকলোবিলাকে আমাক সাক্ষী দিব ওকুৱে সাক্ষী দিব কাণে সাক্ষী দিব চৈধ্য ইন্দ্ৰিয়ে সাক্ষী দিব হাতক সুধিব ভগৱন্তুৱে বোলে ক'ত গৈছিলা কি কি কাৰ্য কৰিলা সকলোৱে সাক্ষী দিব সেইকাৰণে আমি যিকোনো কৰ্ম কৰোঁতে সাৱধান আমি এইটো ভাবিব নালাগে কেতিয়াও যে আমাক কোনো দেখা নাই আমাক দেখাজনে দেখি আছে তেওঁ কুৰ্তি চকু আছে বুলি কয় তেওঁৰ পৰা কোনো সাৰি যাব নোৱাৰে আপুনি ঘৰৰ ভিতৰতে পাপ কৰক বা বাহিৰতেই পাপ কৰক বা য'তেই যি বেয়া কৰ্ম কৰক সকলো ক্ষেত্ৰতে ঈশ্বৰে চায় যদি ঈশ্বৰে চাই আছে বুলি ভাবিলে আমি কেতিয়াও বেয়া কৰ্ম নকৰোঁ আমি যিকোনো বেয়া কৰ্ম কৰোঁ আমি কোনো নাইচোৱা বুলি কওঁ আৰু কিছুমানেতো ভাবে ভগৱানেনো ক'ত দুখ ধৰিব ভগৱানে নধৰে বুলি ভাবে কিন্তু নহয় ভগৱন্তই আমাক পৃথিৱীলৈ বেয়া কৰ্ম কৰিবলৈ পঠোৱা নাই সকলোৰে ভাল কৰ্মই কৰিব দিছে ভালটোৱে চিন্তা কৰিব লাগে কাৰো প্ৰতি বেয়া চিন্তা কৰি লাভ নাই আমি কাৰো প্ৰতি বেয়া ভাৱ ৰাখিও লাভ নাই কোনোবাই আমাক বেয়া পাই পাওক কিন্তু আমি বেয়া পাব নালাগে কাৰণ কোনোবাই বোকাৰ মাজত সোমাই আছে সোমাই পেলাই সি সেইখিনি নিজৰ গাত লৈ আছে কিন্তু আমি আমি যদি গৈ পেলাই সেই বোকা থকা ব্যক্তিজনৰ লগত গৈ পেলাই আমিও যদি সেই বোকাখিনিকে লওঁ তেতিয়াহ'লে তেওঁ আৰু আমাৰ মাজত পাৰ্থক্য কি থাকিব আমি তেওঁক বেয়া বুলি কোৱাৰ আমাৰ কোনো অধিকাৰ নাই কাৰণ আমিও বেয়া যিজনে সেই বোকাখিনি লোৱা নাই তেওঁহে ক'ব পাৰিব যে তোমাৰ গাত বোকা লাগি আছে বুলি তেতিয়া তেওঁ চাব হয় আপোনাৰ গাত বোকা নাই মোৰ গাতহে বোকা লাগি আছে তেতিয়াহে অনুভৱ কৰিব পাৰিব যদি আমাৰ দুয়োজনৰ গাত সমানে বোকা লাগি থাকে ইজনে সিজনক ক'লে তোৰ তেওঁ তেতিয়া নিশ্চয় ক'ব তোৰ গাততো বোকা লাগি আছে কোনেও সেই বোকাটোক গুৰুত্ব নিদিব এতিয়া আমাৰ সেইটো ঘটনা হৈ আছে আমি আনৰ বোকা অঁতৰাবলৈ গৈ আমি নিজেই বোকাত সোমাই পেলাই বোকা সানি থাকোঁ বোকা সানি থাকিলে নহ'ব আনে আমাক বেয়া পালেও আমি তেওঁক বেয়া পাব নালাগে অশিষ্টই কৈ গৈছে বোলে পাপক ঘৃণ কৰিব পাপিক নহয় আমাক বেয়া কৰ্মখিনিকে ঘৃণা কৰিব দিছে আমি বোকাখিনিকহে আমি দেখিব লাগে আমি মানুহজনক ঘৃণা কৰিব নালাগে মানুহজন লেতেৰা বুলি ক'লে ভুল হ'ব কাৰণ বোকাখিনি ধুই দিলে আকৌ পুনৰ সেই মানুহজন চাফা হৈ যায় চাফা হ'ব পাৰে ভক্তসকল নতুন বছৰৰ এই পৰমাত্মা ভগৱান শ্ৰীকৃষ্ণই সকলোকে মংগল কৰক সকলো জীৱনত আনন্দৰে ভৰি পৰক ঈশ্বৰ এজনেই ঈশ্বৰ অনেক নহয় ধৰ্মও এটাই ধৰ্ম অনেক নহয় আমাৰ মনৰ ভেদভাৱৰ কাৰণে সকলোবিলাক ভেদভাৱ হৈ আছে ভগৱান কৃষ্ণকেই সদাশিৱ বুলি কয় গণেশ বুলি কয় আপুনি দুৰ্গা বুলি কয় আপুনি যি নামেই নামাকৰণ নকৰক সেই পৰমাত্মাকেই মতা হয় আমাৰ পৰমাত্মাৰ আমি দৃষ্টি কিন্তু আমাৰ বেলেগ বেলেগ হৈ যায় কিন্তু মেইন তত্ব একেই আৰু দৃষ্টিকোণ বেলেগ বেলেগ হৈ আমি নিজকে ভেদভাৱ কেতিয়াও কৰিব নালাগে একতালৈ আহিব লাগে সকলোৱে সেইটোৱেই কয় আমাৰ জগতগুৰু শ্ৰীমন্ত শংকৰ গুৰুজনাইও সেইটোৱেই কয় মাধৱ গুৰুক সেইটোৱে কয় হজৰ মৰ্মদো সেইটোৱে কয় যীশুখ্ৰীষ্টও সেইটোৱেই কয় আমিহে ভেদভাৱ কৰি মৰিছোঁ ভগৱন্তই কিন্তু মেইন তত্ব সকলোৱে একেই বুলি কৈছে গুৰু নানকেও সেইটোৱে কয় আমাৰ মাজতহে ভেদভাৱ যে আমি এতিয়া শংকৰ গুৰুক মানুহ হজৰত মহম্মদক নামানো মাধৱ গুৰুক মানুহ আমি গুৰু নানকক নামানো কবিৰ দাসক নামানো সেইবিলাক হ'লে নহ'ব সকলো এক গুৰুৱেই হয় প্ৰিয় ভক্তসকল আজি বিধ ইমানতে সামৰিলোঁ আপোনালোকৰ জীৱনত যে গোটেই বছৰটো সুখৰে ভৰি পৰে তাৰ কামনাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি অতি চমু ভিডিঅ' ভাগ আমি ইমানতে সামৰণি মাৰিলোঁ আমি এইটো খালী পাহৰিব নালাগে যে আমাক সকলো সদায় ভগৱন্তই চাই আছে কাৰণ ভগৱন্তই চাই আছে বুলি আমি যেতিয়া ভাবিম যিকোনো কৰ্মৰ ক্ষেত্ৰত তেতিয়া আমি কেতিয়াও বেয়া কৰ্ম নকৰোঁ আমি কোনোবা এজন চাই থাকিলে আমি যিকোনো বেয়া কৰ্ম কৰিবলৈ আমাৰ লাজ কৰোঁ আমি লুকাইহে বেয়া কৰ্ম কৰোঁ আৰু সকলোৱে সেই লুকাই বেয়া কৰ্ম কৰা স্বভাৱটো তেতিয়াহে আঁতৰিব